এইটো স্পাইরাল পড়ত বেলেগ বেলেগ ধৰণৰ ফ্ৰেঞ্চ ফ্ৰাইজ পাব্লিক টয়লেটৰ কোম্পানীৰ নাম হ'ল টয় টয় আজি আমি ওলাই আহিছোঁ আকৌ মাৰ্কেটলৈ আজি ক্ৰিছমাছ মাৰ্কেট আজি চাৰিদিন চলিব বুলি শুনিছোঁ ক্ৰিছমাছ মাৰ্কেট লেমগোত আৰু বহুত দূৰ দূৰৰ পৰা মানুহ আহিছে ডাঙৰ ডাঙৰ বেলেগ বেলেগ ধৰণৰ ষ্টল লাগিছে ফুড ষ্টলছ আৰু আমি এতিয়া বৰ্তমান গৈ আছোঁ চাওঁ ভাল লাগিব বুলি ভাবিছোঁ আৰু এইখন আচলতে আমি সৰুৰে পৰা দেখি অহা অন্যান্য মেলাবোৰৰ দৰেই এখন মেলা আৰু এই মেলাখন লেমগোৰ আটাইতকৈ পুৰণি মেলা 1300 শতিকাৰ পৰাই এই মেলাখন লেমগোত অনুষ্ঠিত হৈ আহিছে আৰু ইয়াক ক্লেশ্যন বুলি কোৱা হয় ইয়াত নানান ধৰণৰ ফাষ্টফুড মিঠাইৰ পৰা আৰম্ভ কৰি মিউজিক ৰোলাৰ কোষ্টাৰ কাপোৰ কানি বেগ ইত্যাদিৰ দোকানসমূহ দেখিবলৈ পোৱা যায় এই ক্লেশ্যন মেলাখনৰ কেন্দ্ৰবিন্দু হৈছে ছেণ্ট নিকোলাই চাৰ্চটো যিটো বৰ্তমান লেমগো চহৰখনৰ একেবাৰে মাজমজিয়াত অৱস্থিত হৈ আছে 1365 চনত ডিচেম্বৰ মাহৰ 7 তাৰিখৰ দিনটোত এই ছেণ্ট নিকোলাই চাৰ্চৰ নিৰ্মাণৰ কাম শেষ হৈছিল আৰু একেদিনাই বেপাৰ বাণিজ্যৰ বাবে যোৱা সদাগৰসকল ঘূৰি আহি লেমগোত উপস্থিত হৈছিল সেয়েহে আনন্দ উল্লাসৰ মাজেৰে স্থানীয় বাসিন্দাসকলে উভতি অহা সদাগৰসকলৰ সৈতে লগ হৈ এই মেলা উদযাপন কৰিছিল তেতিয়াৰে পৰা এতিয়ালৈকে পৰম্পৰাগতভাৱে এই মেলা প্ৰতি বছৰ ডিচেম্বৰ মাহৰ প্ৰথম বৃহস্পতিবাৰৰ পৰা দেওবাৰলৈকে মুঠ 4 দিন অনুষ্ঠিত কৰি অহা হৈছে ক্ৰিছমাছ বুলি কোৱাৰ লগে লগে গ্লু ৱাইনটো এটা ধৰণৰ ৱাইন হয় যিটো মানে অলপ গৰম কৰি খালে মানে খুব এটা গৰম দিয়ে আৰু ইনষ্টেণ্ট গৰম এটা দিয়ে সেইটো কাৰণে গ্লু ৱাইন খুব চলে চ' ইয়াত ৱাইন আৰু নানা ধৰণৰ ৱাইন ড্ৰিংকছ এলকহল ছাৰ্ভ হয় লগে লগে এইফালে দিছে আপোনালোকে চাব পাৰে স্পেচিয়েল হেৰি দিছে বেবি কৰ্ণছ বইল কৰি দিছে বেলেগ বেলেগ ভেজিটেবলছৰ লগত তাৰপাছত হেৰি কি বুলি কয় ফ্ৰেঞ্চ ফ্ৰাইজ ন পমছ বুলি কয় ফ্ৰেঞ্চ ফ্ৰাইজ আৰু হেৰি লগতে চচেছ আমি যে দীঘল দীঘলকৈ দেখোঁ যে সেইটো চচেছ ইয়াত সেইটো খুব প্ৰধানকৈ খায় আৰু এতিয়া মানে সেইবিলাক এওঁলোকৰ কাৰণে স্নেক্স আমাৰ দেশত এতিয়া চিডি খতম হ'ল বাৰু কিন্তু ইয়াত এতিয়াও চিডিজবোৰ চলে এতিয়াও VCD প্লেয়াৰ চিডি চলে পুলিচ আহি আছেহি কণ্ট্ৰলৰ কাৰণে আজি যথেষ্ট ভিৰ ওচৰে পাঁজৰে এই অঞ্চলটোৰ বহুতখিনি মানুহে আহিছে আমাৰ অসমত যে স্পাইৰেল প্ৰতিৰোধ খুব যে ভাইৰেল হৈছে ইয়াত স্পাইৰেল প্ৰতিৰোধ দি আছে এইটো স্পাইৰেল প্ৰতিৰোধ বেলেগ বেলেগ ধৰণৰ ফ্ৰেঞ্চ ফ্ৰাইজ চ' চুইটছ বেলেগ বেলেগ ধৰণৰ চুইটছ ইয়াত ৱাইন বেলেগ বেলেগ ধৰণৰ ব্লু ৱাইন পালে পেলাই ৰেড ৱাইন পালে পেলাই বেলেগ বেলেগ ধৰণৰ এলকহলিক বিভাৰেজেছ প্লাছ লগতে কিবা কিবি আৰু খাবলৈ দিছে আৰু এই যে পইচা দি পেলাই কণ এটা ভৰাই পেলাই যে পুতলাত তোলে যে মেচিনে সৈতে এইটো এইটো গেম চলি আছে এইটো জেগাই জেগাই এইবিলাক এইখন কুৰজ দি আছে এইকেইটা কুৰজ আৰু এইটো কিবা টাকো নিচিনা বস্তু কি মই চিনি পোৱা নাই পাফ নিচিনা বস্তু মানুহে খুব খায় আৰু ইয়াত পিজ্জাও আছে বেলেগ বেলেগ ধৰণৰ পিজ্জা পিজ্জা খাবা নেকি Oh.
কৰিবলৈ বুলি পাব্লিক টয়লেটো আছে। পাব্লিক টয়লেটৰ কোম্পানীটোৰ নাম হ'ল টয় মই। এইখনত গাহৰি মাংসৰ বেলেগ বেলেগ ধৰণৰ গাহৰি মাংস ষ্টেক নিচিনাকৈ দিছে, আকৌ আৰু কি বুলি কয় গাহৰি মাংসৰ চচেছ। ইয়াত মানুহে গাহৰি খুব খায়। সেইকেইটা ল'ৰা ছোৱালী হৈ নাথাকে আৰু, আলু পিটিকা হ'ব একদম গ্ৰাইণ্ডিং মেচিনত উঠোৱাৰ নিচিনাকৈ উঠাই ঘূৰাই দিছে আৰু পূৰা। এটাতকৈ বেছি ভিৰ লাগিছে বাৰত। গৰম গৰম গ্লু ৱাইন, আৰু ইহঁতি কি কৰে গ্লু ৱাইনৰ ওপৰত হেৰিৰ ওপৰত একদম হেৰি দি দিয়ে, আপোনাৰ ক্ৰীম দি দিয়ে, ক্ৰীম দিয়ে গ্লু ৱাইন, বিয়েৰ, নানা ধৰণৰ মদিৰা পান কৰিছে। এইফালে অকণমান চিৰিয়াবাখৰটো কম, অকণমান ভিৰটো অকণমান কম ৰিলেটিভলি, একদম বেংকৰ মুখতে। Thank you.